আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নিসংগ কৰাৰ কুচকাৱাজ। সকলোতকৈ সুবিধাপ্ৰাপ্ত দেশৰ মৰ্যাদা কৰ্তন পাক ৰাষ্ট্ৰদূতক তলব। সন্মুখত 44টাকৈ কফিল লৈ দেশবাসীয়ে কান্দিছে। পাকিস্তানক কঠোৰ শাস্তি দিয়াৰ দাবীক সমগ্ৰ দেশজুৰি। বিশ্বই নিন্দা কৰিছে ইছলামাবাদক। কিন্তু কি ব্যৱস্থা ল'ব ভাৰতে? তাৎক্ষণিকভাৱে পাকিস্তানক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নিসংগ কৰাৰ বাবে ভাৰত চৰকাৰে ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত লৈছে। ৰাষ্ট্ৰীয় সুৰক্ষা সম্পৰ্কীয় কেবিনেটৰ বৈঠকত বিদেশ মন্ত্ৰালয়ক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে। লগতে সকলোতকৈ সুবিধাপ্ৰাপ্ত দেশৰ যি মৰ্যাদা পাকিস্তানক ভাৰতে দিছিল তাক কৰ্তন কৰা হৈছে। जो मोस्ट फेवर्ड नेशन ट्रेड के संबंध में होता है, जो पाकिस्तान को भी मिला हुआ है, अन्य देशों को भी हमने दिया हुआ है, पाकिस्तान को दिया हुआ वो दर्जा रद्द कर दिया गया है। और जिन लोगों ने इस घटना को अंजाम दिया है और जिन्होंने उसको समर्थित किया है, उनको अधिक से अधिक इसकी कीमत अदा करनी पड़े। इफाले पुलवामा सन्त्रासबादीर भयंकर आक्रमण सन्दर्भत पाक उच्चायुक्तक तलब करे गृह मंत्रालय। পুলৱামাত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণৰ পিছত পাকিস্তানৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ চৰকাৰক দাবী জনোৱাৰ লগতে বিভিন্ন দল সংগঠনে নতুন দিল্লীস্থ পাক দূতাবাসৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। অৱশ্যে নিৰাপত্তাৰক্ষীয়ে প্ৰতিবাদকাৰীক আঁতৰাই নিয়াৰ লগতে পাক দূতাবাসত নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলে। নিউজ ডেস্ক ৰিপৰ্ট, DY365।